আজি হেঁপাহৰ ৰঙালী বিহুৰ গৰু বিহু আৰু এই গৰু বিহুৰ দিনাখনে ৰাতি ৰাতিপুৱা দেখিবলৈ পোৱা গৈছে পথাৰত গৰু গা ধুৱাই মহিলাসকলে জেং বিহু জুৰিছে মুকলি পথাৰত আৰু মই এতিয়া উপস্থিত আছোঁ বাকাইতাৰী গাঁৱত আৰু বাকাইতাৰীৰ মহিলাসকলে এনেধৰণে জেং বিহু যোৰা দেখিবলৈ পাইছে আৰু মোৰ সহযোগীয়ে ইয়াৰে যি সামগ্ৰিক পৰিৱেশ সেই পৰিৱেশ আপোনালোকক দেখুৱাই গৈছে মই ইতিমধ্যে কৈছোঁ যে আজি গৰু বিহু আৰু ৰাতিপুৱাৰ ভাগতে মই মহিলাসকলে ঘৰৰ গৰুকেইটা গা ধুৱাই আহি পেলাই এনেধৰণে জেং বিহু যোৰা দেখিবলৈ পাইছে মোৰ সহযোগীয়ে দেখুৱাই গৈছে

জেং বিহুৰা দেখিবলৈ পাইছো মহিলাসকলে মই কথা পাতিও কাৰণে চেষ্টা কৰিম আহ বাইদেউ কি কব গৰু গা ধুৱালে আজি অ গৰু গা ধুৱালো মাহ হালধিৰে দীঘলতিৰে লাও খা বেঙেনা খা বছৰৰ ফালে বাঢ়ি যা হয় মুকলি পথাৰত আমি জেং বিহু নাচিছোঁ অসমীয়াৰ বাপতিখন ৰঙালী বিহু যেতিয়া মৰা ম'হৰ শিঙে শুহৰি তোলে যেতিয়া মৰা গুৰু চালে বেবায় তেতিয়া অসমীয়া জীয়ৰী বোৱাৰীৰ গা হাতখন আঠখন লাগে ঘৰত থাকিব নোৱাৰে তাঁতৰ বহে তাঁতৰ পাটত আৰু চকুৱালি পাতত আমিও ৰৈ থাকিব পৰা নাই আমি গোৱালপাৰা জিলাৰ বাকীদাৰী জীয়ৰী বোৱাৰীসকলে সকলোৱে আমি আগুৱাই আহি আমি জেং যিহেতু আমি এতিয়া আমাৰ বয়স হৈছে আমি বেলেগ নাচিব নোৱাৰোঁ গতিকে আমি অসমীয়া বাপতি শাওনটো জীয়াই ৰখাৰ কাৰণে আমাৰ সম্প্ৰীতি আমাৰ সংস্কৃতিটো আমি জেং বিহুটোকে আমি দেখুৱাইছোঁ জনাইছোঁ যিধৰণে দেখিবলৈ পোৱা গৈছে ৰাতিপুৱাৰে ভাগত যুৱক যুৱতীসকলে মুকলি পথাৰত আহতৰ তলত বিহু জুৰিছিলে তাৰ একেধৰণে কিন্তু মহিলাসকলো কিন্তু ঘৰত বহি থকা নাই কাৰণ বিহু বুলি ক'লে গা সাতখন আঠখন হৈ পৰে আৰু সেইটো কাৰণে ৰাতিপুৱাৰ ভাগতে গৰু গা ধুৱাই এইসকল মহিলাই মুকলি পথাৰত জেং বিহু জোৰা দেখিবলৈ পোৱা গৈছে